নমস্কাৰ বন্ধুসকল আছাম এক্সাম প্ৰিপেৰেশ্যন চেনেলটো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি ইম্পৰ্টেণ্ট কেইটামান মেথছৰ কুৱেশ্যন লৈ আহিছোঁ বহুতেই ইম্পৰ্টেণ্ট হয় আপোনালোকে এইখিনি চাব পাৰে আৰু আগৰ যিবিলাক এক্সাম হৈ গৈছে তাত এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু আমি যিহেতু অলৰেডি পাৰ্চেণ্টেজৰ কুৱেশ্যন অলৰেডি ডিছকাছ কৰিলোৱেই তথাপিতো আমি এইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট পাই পেলাই লৈ আহিছোঁ আপোনালোকে শেষলৈকে চাই থাকিব আৰু লগতে মই কৰাৰ লগতে আপোনালোকে কৰি পেলাই এন্সাৰটো কিমান পালে কমেণ্ট বক্সত জনাব ঠিক আছে আৰু নতুনকৈ যদি কোনোবা চেনেলটো লৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব দিব লাইক আৰু কমেণ্ট কৰিব আৰু লগতে যিসকলে আগৰ পৰাই চাই থাকে বা আপোনালোকে বৰ্তমানো চাই আছে সেইসকলে লাইক আৰু লগতে ইয়াৰ এনচাৰটো কৰি পেলাই কমেণ্টত জনাব ঠিক আছে আহক আমাৰ আজিৰ কুৱেশ্যনখিনি ডিছকাছ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱানত আছে যে ৰমেনে মোবাইল এটা তেৰ হাজাৰ পাঁচশ টকাত বেচিলে অৰ্থাৎ কি হয় তেৰ হেজাৰ পাঁচশ টকা বেছি অৰ্থাৎ এছ পি চেলিং প্ৰাইচ কিমান তেৰ হেজাৰ পাঁচশ টকা ঠিক আছে আৰু লোকচান হ'ল টুৱেণ্টি পাৰ্চেণ্ট মানে লোকচান টুৱেণ্টি পাৰ্চেণ্ট মানে কি কৰিলে এশ টকাৰ বস্তুটো মানে এশত বিছ টকা লোকচান মানে এশ টকাৰ বস্তুটো কি কৰিলে এশ টকাৰ বস্তুটো বিছ পাৰ্চেণ্ট লোকচানত বিচিলে ঠিক আছে কিমানত আশীত বিচিলে অৰ্থাৎ আকৌ বেচা দাম কিমান কৈছে তেৰ হেজাৰ পাঁচশ বুজিছে মানে সেই বিচিলে যে আশীত সেইটোৱে কি বুজাইছে তেৰ হেজাৰ পাঁচশ বুজাইছে অৰ্থাৎ আশীটো কি বুজাইছে তেৰ হেজাৰ পাঁচ হ'ব ছয় আশীত যদি তেৰ হেজাৰ পাঁচশ হয় তেতিয়াহ'লে গোটেই গোটা বস্তুটোত অৰ্থাৎ হাণ্ড্ৰেড পাৰ্চেণ্ট গোটেইটো কিনা দামটো কিমান হ'ব ঠিক আছে এতিয়া যদি কৰেতো জিৰ' জিৰ' গ'ল দুই চাৰি আঠ দুই পাঁচ দহ চাৰি যদি ইয়াৰ কাটো কিমান হ'ব চাৰি তিনি বাৰ চাৰি তিনি বাৰ পোন্ধৰ তিনি গ'ল চাৰি সাত আঠাইছ দুই গ'ল চাৰি পাঁচ বিছ থ্ৰী থ্ৰী ছেভেন ফাইভ ইন্টু ফাইভ সমান পাঁচ পাঁচ পঁচিছ পাঁচ সাত্ৰিছ ছয় সাতত্ৰিছ পাঁচ তিনি পোন্ধৰ তিনি ওঠৰ গলিব পাঁচ তিনি পোন্ধৰকৈ ষোল্ল ষোল্ল হেজাৰ আঠশ পঁয়সত্তৰ টকাত এই বস্তুটো কিনিছিলে অৰ্থাৎ মোবাইলটোৰ কিনাৰ দাম হৈছে ষোল্ল হাজাৰ আঠশ পঁয়সত্তৰ টকা আৰু তেওঁ টুৱেণ্টি পাৰ্চেণ্ট লোকচানত বেচিলে মানে কিমানত বেচিলে তেৰ হাজাৰ পাঁচশ টকাত বেচিলে ঠিক আছে আপোনালোকে এইটো এনেদৰে কৰিব পাৰে বেনেকৈয়ে কৰিবই আৰু লগতে আৰু এটা মেথড আছে সেইটো মতেও কৰিব পাৰে কেনেকৈ চাব টুৱেণ্টি পাৰ্চেণ্ট ডাইৰেক্ট আমি পাৰ্চেণ্টেজৰ পৰা লৈ আনোঁ টুৱেণ্টি পাৰ্চেণ্ট মানে কিমান ওৱান বাই ফাইভ ঠিক আছে ওৱান বাই ফাইভ আৰু এইটোৱে কি বুজায় যিহেতু লোকচান হ'ল ন এইটোৱে বুজাব কোচ প্ৰাইচটো ঠিক আছে এইটোৱে বুজাব চি প্ৰাইচ চি পি কোচ প্ৰাইচটো আমি অলৰেডি ইয়াৰ আগতে কৈছিলোঁ আৰু এই ওৱানটোৱে বুজাব যিহেতু আমাৰ লোকচান কৈছে গতিকে এইটোৱে বুজাব ডিক্ৰিজ গতিকে পাঁচৰ পৰা যদি আমাৰ এক ডিক্ৰিজ কৰোঁগৈ হয় ন ফ'ৰ হ'ব আৰু এই ফ'ৰটোৱে বুজাব এছ পি ঠিক আছে এতিয়া চাব ফ'ৰটোৱে এছ পি বুজায় মানে এছ পি কিমান আছে তেৰ হেজাৰ পাঁচশ আছে ঠিক আছে অৰ্থাৎ ফ'ৰত যদি এছ পি তেৰ হেজাৰ পাঁচশ হয় তেতিয়াহ'লে ওৱানত কিমান ফ'ৰ ইউনিটত যদি তেৰ হেজাৰ পাঁচশ হয় তেতিয়াহ'লে ওৱান ইউনিটত কিমান গতিকে এইটোৱে চাৰিশখনকৈ দিয়ক চাৰি কিমান বজাৰ চাৰে তিনি বাৰ তেৰ হ'ল তাৰপৰা চাৰে তিনি বাৰ তাৰপৰা চাৰি সাত থ্ৰী থ্ৰী ছেভেন ফাইভ ঠিক আছে থ্ৰী থ্ৰী ছেভেন ফাইভ হ'ল এতিয়া তিনি হেজাৰ তিনিশ পঁয়সত্তৰ টকাৰ কি হ'ল আমাৰ ওৱান ইউনিটৰ মান হ'ল এতিয়া কোচ প্ৰাইচ কিমান আছিলে কোচ প্ৰাইচ আছিলে কিমান ফাইভ ঠিক আছে গতিকে ওৱান ইউনিটত যদি তিনি হাজাৰ তিনিশ পাঁচ পঁয়সত্তৰ হয় তেতিয়াহ'লে ফাইভ ইউনিটত কিমান থ্ৰী থ্ৰী ছেভেন ফাইভ ইন্টু পাঁচে পোন কৰি দিয়ক কিমান হ'ব পাঁচ পাঁচ পঁচিছ পাঁচ সাত পঁয়ত্ৰিছ ছয় সাতত্ৰিছ পাঁচে পোন্ধৰ ষোল্ল ওঠৰ গলিবাৰে পাঁচে পোন্ধৰকৈ ষোল্ল ওঠৰ ষোল্ল হাজাৰ আঠশ পঁয়সত্তৰ ছেইম ন'লে গতিকে আপোনালোকে কোনটো প্ৰচেছত কৰে আপোনালোকৰ নিজৰ চইচ ঠিক আছে তাৰপাছৰ কুৱেশ্যনটো চাব মুঠতে পাৰ্চেণ্টেজ থাকিলে ডাইৰেক্ট পাৰ্চেণ্টেজৰ ভেলুটো ভালেই হ'ল লোকচান হ'লে তলটোৰ পৰা চি পিৰ পৰা ওপৰৰ ওৱান টু মাইনাছ কৰিব যিমান থাকে আৰু লা মানে যদি লাভ হয় তেতিয়াহ'লে এছ পি লেভেলত সেইবোৰ যোগ কৰিব ঠিক আছে এইটো চাব বহুত ইম্পৰ্টেণ্ট হয় এইটো এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ একজাম আহিবই সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়ৰ হাণ্ড্ৰেড পাৰ্চেণ্ট নহয় বাৰু নাইণ্টি নাইন পাৰ্চেণ্ট চিয়ৰ ঠিক আছে মানে এইটো মানে প্ৰত্যেকটো এক্সামত আহিয়ে থাকে নিব কুৱেশ্যন দহটা কলমৰ বিক্ৰী দাম দহটা কলমৰ বিক্ৰী দাম মানে কি চেলিং প্ৰাইচ অৰ্থাৎ এছ পি কিযোৰ গ'লটো আঠটা কলমৰ কিনা দাম আঠটা কলমৰ কিমান কিনা দাম মানে কোষ্ট প্ৰাইচ চি পি সমান কৈছে ঠিক আছে সমান কৰি দিলোঁ তেল শত কৰা লাভ বা লোকচান কিমান এতিয়া চাব কি কৰিম এছ পি এইটো টেনৰ লগত এছ পি বন্ধুৱ আছে এইটোৰ লগত চি পি বন্ধ হৈ আছে এতিয়া চি পিটোৱে আমি এইফালে লৈ আহোঁ চি পি হ'ল ইফালে কিমান থাকিলে ওপৰত এইট থাকিলে তলত কি থাকিলে তলত দহ থাকিলে ঠিক আছে এইটো এলচিয়েমলৈ লৈ যাব পাৰে এল চি এমলৈ নল'লেও একো আপত্তি নাই ঠিক আছে এখন সৰু অ' চৰি কি এল চিয়েমহে হৈছে লগিষ্ট আকাল হে লিষ্ট আঁকালে নিবও পাৰে বা লগিষ্টালৈ নিব পাৰে কাৰণ ইয়াত ট্ৰেইন আছে মানে সৰুৱে আছে দৰকাৰ নাই ঠিক আছে মন কৰিলে লৈ যাব পাৰে লৈ যাওঁ বাৰু ঠিক আছে দুই চাৰি আঠ দুই পাঁচ দহ ঠিক আছে এতিয়া কোচ প্ৰাইচ কিমান হ'ল ফাইভ হ'ল আৰু এছ পি চেলিং প্ৰাইচ কিমান হ'ল ফ'ৰ হ'ল অৰ্থাৎ কোচ প্ৰাইচটো বেছি আৰু চেলিং প্ৰাইচটো কম গতিকে কিয় লোকচান হ'ব ঠিক আছে লোকচান হ'ব এতিয়া চাব কিমান লোকচান পাঁচটো চি পি হয় চি পি ইয়ালৈ কিমান ওৱান মাইনাছ কৰিবলগীয়া হৈছে অৰ্থাৎ পাঁচত কিমান ওৱান লোকচান ঠিক আছে ওৱান লোকচান তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্টেজত কিমান লোকচান ঠিক আছে এইটো যদি কৰে কিমান হ'ব পাঁচ বিছ এশ অৰ্থাৎ টুৱেণ্টি ইন্টু ওৱান টুৱেণ্টি পাৰ্চেণ্ট লোকচান এতিয়া লোকচান বুলি কিয় গম পালে গম পালেনে কাৰণ কাৰণ চেলিং প্ৰাইচ হৈছে এইট পালোঁ আৰু চি বি হৈছে টেন মানে লোকেষ্টাল যদি লৈ যাওঁ ফ'ৰ বাই ফাইভ অৰ্থাৎ চেলিং প্ৰাইচটো কম হ'ল চি পিটো বেছি হ'ল যদি চি পিটো বেছি হৈ যায় তেতিয়াহ'লে কি হ'ল লোকচান হয় অৰ্থাৎ পাঁচত কিমান হ'ল ওৱান লোকচান হ'ল ফাইভত ওৱান লোকচান তেতিয়াহ'লে হাণ্ড্ৰেড হাণ্ড্ৰেড পাৰ্চেণ্টত কিমান পাঁচ বিজে হওক টুৱেণ্টি পাৰ্চেণ্ট ঠিক আছে গতিকে খট কৰা লাভ বা লোকচান কিমান হ'ব খট কৰা লোকচান হ'ব কিমান টুৱেণ্টি পাৰ্চেণ্ট ঠিক আছে তাৰপাছতো চাব এইটো দুই বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই দুটা আপোনালোকে দেখিয়ে আনচাৰটো ক'ব পাৰিব দুই এটা দেখিয়ে ক'ব পাৰিব আৰু হয়তো দুই এটা কৰিব লাগিব পাৰে চাব কুৱেশ্যন দিছে এজন মানুহে দুখন গাড়ী প্ৰত্যেকখনত ন হেজাৰ নিৰান্নব্বৈ হেজাৰ টকা দি কিনিলে অৰ্থাৎ নিৰান্নব্বৈ হেজাৰ নিৰান্নব্বৈ হেজাৰ এইখন প্ৰথমখন গাড়ী আৰু এইখন ছেকেণ্ডখন গাড়ী একচুৱেলি এইটো চাব দৰকাৰ নে ডাইৰেক্ট হৈ আছে অৰ্থাৎ যদি দুখন গাড়ী বা দু দুটা বস্তু প্ৰাইচটো ছেইম থাকে আৰু ইয়াত চাব যদি সেই ছে'ম প্ৰাইচত কিনা কথা কয় ঠিক আছে বেচা কথাও নহয় কিন্তু বেচা বেচিলেও ইয়াৰ বস্তুটো বেলেগ হৈ যাব কিনা কথা কয় আৰু যদি টেন পাৰ্চেণ্ট লাভ আনখন এখনত টেন পাৰ্চেণ্ট লাভ আৰু আনখনত টেন পাৰ্চেণ্ট লোকচান অৰ্থাৎ বস্তুৰ দাম ছেইম দুইখন গাড়ীৰ দাম ছেইম আছে আৰু কিনাৰ কথা কৈছে অৰ্থাৎ কিনা দামটো দিয়া আছে ঠিক আছে কিনা দাম দিয়া আছে তেনেক্ষেত্ৰত যদি লাভ যিমান পাৰ্চেণ্ট হয় লোকচানো যদি সিমানেই পাৰ্চেণ্ট হয় তেতিয়াহ'লে শতকৰা লাভ বা লোকচান জিৰো অৰ্থাৎ কোনো লাভ বা লোকচান নহয় মনত ৰখাব গতিকে আমি যদি আপোনালোকে দেখে যে দুখন গাড়ী বা দুটা বস্তু যিকোনো আ থাকক দুটা গৰুৱে হওক দুটা গাড়ীয়ে হওক দুটা বেলেগ কিবা বস্তুৱেই হওক যদি ছেইম প্ৰাইচ থাকে আৰু লগতে লাভ যিমান থাকে লোকচানো যদি সিমান পাৰ্চেণ্টেজ থাকে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট টিক মাৰিব যে কোনো শতকৰা লাভ বা লোকচান নহয় ঠিক আছে কোনো শতকৰা লাভ বা লোকচান নহয় কিন্তু ইয়াতো এটা কথা আছে চাব যদি আমাৰ এই কিনা দামৰ ঠাইত যদি আমাৰ বি বেচা দাম দিলেহেঁতেন ঠিক আছে যদি আমাৰ কিনা দামৰ ঠাইত যদি আমাৰ বেচা দাম দিলেহেঁতেন তেতিয়া কি হ'লহেঁতেন চাব যদি কিনা দামৰ ঠাইত আমাৰ বেচা দাম অৰ্থাৎ বিক্ৰী দাম যদি দিলেহেঁতেন তেতিয়া আমাৰ যদি লাভ বা লোকচানটো ছেম চেম থাকে লাভ টেন পাৰ্চেণ্ট লোকচান টেন পাৰ্চেণ্ট তেতিয়াহ'লে শতকৰা লাভ বা লোকচান কি হ'ব সদায় লোকচানেই হ'ব ইয়াত কেনেকৈ চাব সেইটো কেনেকৈ উলিয়াব যদিহে আমাৰ এতিয়াত যদি মই পুনৰ কৈছোঁ কিনা দাম নহয় যদি বেচা দাম দিলেহেঁতেন তেতিয়াহে আৰু যদি লাভ আৰু লোকচান যদি চেম পাৰ্চেণ্টেজ হয় লাভ যিমান পাৰ্চেণ্ট লোকচান যদি সিমান পাৰ্চেণ্ট হয় তেতিয়াহ'লে আপুনি কি কৰিব লাভ টেন মানে প্লাছ টেন ঠিক আছে লোকচান টেন মানে মাইনাছ টেন যিটো আমি ছাকচেচিভ পাৰ্চেণ্টেজৰ কথা ছাকচেচিভ ডিচকাউণ্ট প্লাছেভ ছাকচেচিভ যিবিলাক উলিয়াই সেইটো মঠিতো কৰিব লাগিব প্লাছ লাভ কিমান টেন ইনটো লোকচান কিমান টেন লোকচান মানে মাইনাছ টেন ডি এফ বাই হাণ্ড্ৰেড এইটো কৰি দিব আৰু এইটো মাইনাছ আছে মাইনাছে প্লাছে এইটো মাইনাছ ডাইৰেক্ট আৰু আপোনালোকে এই মাইনাছটো ইয়াত দি দিব পাৰে ঠিক আছে ইয়াত দি দিব পাৰে হ'ল এতিয়া যদি কটা কটা কৰে জিৰ' জিৰ' গ'ল জিৰ' জিৰ' গ'ল আৰু এই প্লাছ টেন মাইনাছ টেন গ'ল থাকিলে কিয়নো মাইনাছ আৰু এইটো এক এগুণ এক থাকিলে অৰ্থাৎ মাইনাছটো বুজাইছে লোকচান ঠিক আছে মাইনাছটো বুজাইছে লোকচান আৰু ওৱানটোৱে বুজিব পাৰ্চেণ্টেজ মানে ওৱান পাৰ্চেণ্ট লোকচান হ'ব ওৱান পাৰ্চেণ্ট লোকচান হ'ব চাব আকৌ দেই টেন পাৰ্চেণ্ট লাভত বা আনখনৰ টেন পাৰ্চেণ্ট লোকচান বিক্ৰী কৰিলে কিন্তু আমাৰ ইয়াত যদি বেচা দামটো দিয়া থাকে দুইখনৰ যদি বেচা দামটো ছেইম হয় তেনে ক্ষেত্ৰতহে কৈছোঁ যদি কিনা দাম বুলি ক'লেহেঁতেন তেতিয়া কিন্তু আমি এইটো কৰিব নোৱাৰোঁ কিনা দাম মই কৈছোঁ যদি সেই কিনা দামটো থাকে দুখনৰ ছেম আৰু লাভ যিমান হয় লোকচানৰ যদি সিমান হয় তেনেক্ষেত্ৰত কোনো লাভ বা লোকচান নহয় ঠিক আছে আৰু যদি আপোনালোকৰ কিনা দামৰ ঠাইত যদি বেচা দাম দিলেহেঁতেন টেন পাৰ্চেণ্ট লাভ আৰু আনখনৰ টেন পাৰ্চেণ্ট লোকচান ছেম পাৰ্চেণ্টেজ লাভ লোকচান তেতিয়াহ'লে কি হ'ব সদায় লোকচান হ'ব কিমান পাৰ্চেণ্ট লোকচান হ'ব সেইটো উলিয়াবলৈ আপোনালোকে এইটো ফ'ল' কৰিব পাৰে কি কৰিব যিটো লাভ হয় লাভ মানে কি প্লাছ প্ৰফিট টেন দিলে লোকচান মানে মাইনাছ মাইনাছ টেন আৰু লাভ ইণ্টু লোকচা মানে প্লাছ ইন্টু মাইনাছ কিমান প্লাছ মাইনাছ চা মাইনাছে হয় মাইনাছ টেন ইন্টু টেন ডিভাইড বাই হাণ্ড্ৰেড কৰি দিব ঠিক আছে আৰু এইটো কটাকটিটি কৰিলে কিমান হ'ব এইটো প্লাছ টেন মাইনাছ টেন গুচিয়ে গ'ল জিৰ' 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 গ'ল ওৱান ইণ্টু ওৱান থাকিলে মাইনাছ থাকিলে মাইনাছ ওৱান ঠিক আছে এইটো নিশ্চয় বুজি পাইছে যদি বুজি পোৱা নাই আপোনালোকে কমেণ্টত জনাব আকৌ পুনৰ মই বেলেগ এটা ভিডিঅ'ত ভালদৰে বুজাই দিম আৰু যদি আপোনালোকে পজ কৰি কৰি চাই ভিডিঅ'টো বা আগলৈ আকৌ অলপ আনি আনি ৰখাই ৰখাই চাই দুবাৰ তিনিবাৰ চালে নিশ্চয় বুজি পাব তাৰ পিছৰ কুৱেশ্যনটো চাব একে মডেলত দিছোঁ ইয়াত মই বেচা দামটো দিছোঁ চাব এজন বেপাৰীয়ে প্ৰতিটো ম'হত বিছ হেজাৰ টকাকৈ দুটা ম'হ বিচিলে ঠিক আছে বিছ হেজাৰ টকাকৈ দুটা ম'হ বিচিলে এটা ম'হত বিছ হেজাৰ আনটো ম'হতো বিছ হেজাৰ পঢ়া প্ৰতিটো বস্তুৰ দামটো সমান সমান বেছ ইয়াত চাব ইয়াত কিনিলে আছিলে গতিকে আমি ইয়াত আৰু লাভ আৰু লোকচান যি সমান সমান আছে গতিকে কোনো লাভ বা লোকচান নহ'বলৈ আমি ইয়াত কৈ দিলোঁ ইয়াত কিন্তু কিনা দাম নহয় ইয়াত কি আছে বেছি লৈ অৰ্থাৎ বেচা দাম দিয়া আছে এতিয়া এটা মাহত টুৱেণ্টি পাৰ্চেণ্ট লাভ আৰু আনটো ম'হত টুৱেণ্টি পাৰ্চেণ্ট লোকচান তেতিয়া কি কৰিব এটা মাহত টুৱেণ্টি পাৰ্চেণ্ট লাভ আনটো মহত টুৱেণ্টি পাৰ্চেণ্ট লোকচান অৰ্থাৎ টুৱেণ্টি পাৰ্চেণ্ট লাভ প্লাছ টুৱেণ্টি পাৰ্চেণ্ট লোকচান মানে মাইনাছ টুৱেণ্টি মাইনাছ কাৰণ প্লাছ মাইনাছে মাইনাছ টুৱেণ্টি ইন্টু টুৱেণ্টি ডিভাইড বাই হাণ্ড্ৰেড এইটো যদি কৰে তেতিয়াহ'লে যিটো ওলাব সেইটো হৈছে আমাৰ লাভ বা লোকচানৰ পৰিমাণ যদি মাইনাছত ওলায় লোকচান প্লাছত ওলালে প্ৰফিট অৰ্থাৎ লাভ প্লাছ টুৱেণ্টিৰ পৰা মাইনাছ টুৱেণ্টি গুচি যাব জিৰ'য়ে জিৰ' হৈ গ'ল জিৰ'য়ে জিৰ' থাকিলে মাইনাছ দুই দুগুণ চাৰি মাইনাছত ওলালে ফ'ৰ ওলালে মানে ফ'ৰ পাৰ্চেণ্ট লোকচান হ'ব ঠিক আছে ফ'ৰ পাৰ্চেণ্ট লোকচান হ'ব বুজি পাইছে নিশ্চয় ফ'ৰ পাৰ্চেণ্ট ইয়াত লোকচান হ'ব এইটোৱেই আইনগা ধৰণৰ আমাৰ কুৱেশ্যন আহিব আৰু চাব শতকৰা লাভ বা লোকচান উলিয়াব লাগিছে যদি আমাৰ শতকৰা নিদি পেলাই ক'লেহেঁতেন যে কিমান লাভ বা লোকচান হ'ল কিমান টকাৰ লাভ বা লোকচান হ'ল যদি আমাৰ টকা ডাইৰেক্ট সৎকৰা নহয় পেলাই ইভাগে যদি ট'টেল লোকচানৰ পৰিমাণটো উলিয়াব দিলেহেঁতেন তেতিয়া আমি কি কৰিলোহেঁতেন তেতিয়া চাব কি কৰিম আমি গম পালোঁ যে কিমান ফ'ৰ পাৰ্চেণ্ট লোকচান হ'ব এতিয়া চাব তেনে ক্ষেত্ৰত চাব টুৱেণ্টি পাৰ্চেণ্ট লাভ আৰু এটা টুৱেণ্টি পাৰ্চেণ্ট লোকচান এতিয়া প্ৰথমটোত টুৱেণ্টি পাৰ্চেণ্ট লাভ ঠিক আছে মই পজি দিছোঁ গতিকে জান টুৱেণ্টি পাৰ্চেণ্ট মানে জ্ঞান ওৱান বাই ফাইভ এতিয়া এইটোৱে বুজাইছে কিমান কোচ প্ৰাইচ আৰু এইটো লাভটো গতিকে এছ পি কিমান হ'ব এছ পি কিমান হ'ব প্ৰথমটো ক্ষেত্ৰত কাৰণ টুৱেণ্টি পাৰ্চেণ্ট লাভ হয় এছ এছ পি কি হ'ব এই চি পিৰ লগত লাভটো যোগ কৰি দিয়ক প্ৰফিটটো ফাইভ প্লাছ ওৱান ছিক্স ঠিক আছে ছিক্স হ'ব এছ পি এতিয়া চাব আমাক বেচিৰে বুলি কৈছে অৰ্থাৎ টুৱেণ্টি থাউজেণ্ডত প্ৰথম মাহটো বেচিলে ঠিক আছে আৰু লাভ হ'ল কিমান ছৰি লাভ হ'ল কিমান টুৱেণ্টি পাৰ্চেণ্ট মানে ওৱান ফাইভত ওৱান এতিয়া প্ৰথমটো ম'হৰ ক্ষেত্ৰত এছ পি কিমান ওলালে ছিক্স ওলালে কিন্তু চেলিং প্ৰাইচ মানে বেচা দাম কিন্তু আমাক প্ৰথমটো ম'হ দুইটা ম'হেই প্ৰথমটো মোৰ কিমানত বেচিছিলে টুৱেণ্টি ফাৰ্ষ্ট টুৱেণ্টি থাউজেণ্ডত অৰ্থাৎ ছিক্সটোৱে কিমান বুজাইছে ছিক্সটোৱে বুজাইছে টুৱেণ্টি থাউজেণ্ড ঠিক আছে গতিকে মানে কিনা নামটো উলিয়াব লাগিব চি পি ওৱান চি পি ওৱান ধৰিছোঁ কাৰণ প্ৰথমটো ম'হৰ কাৰণে কিনা নাম চি পি ওৱান ধৰিছোঁ ঠিক আছে তেতিয়াহ'লে ছিক্স ইউনিটে যদি বিছ হাজাৰ বুজাইছে তেতিয়াহ'লে চি পি কিমান আছিলে ফাইভ আছিলে গতিকে ফাইভ ইউনিটে কিমান বুজাব এইটো উলিয়াই ল'ব লাগিব কিমান বুজোঁ দুই তিনি ছয় দুই দহ বিছ শূন্য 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 সমান কিমান হ'ব তলত তিনি থাকিব পাঁচ দহ পঞ্চাছ হাজাৰ ঠিক আছে এইটো হ'ল আমাৰ চি পি ওৱান ডাইৰেক্ট আমি লিখি দিছোঁ ডাইৰেক্ট আমি বিশেষকৈ পইণ্টটোত নাই ওলোৱা নেক্সট চি পি টু দ্বিতীয়টোৰ ক্ষেত্ৰত দ্বিতীয়টোৰ ক্ষেত্ৰত লোকচান আছে ঠিক আছে মাইনাছ টুৱেণ্টি পাৰ্চেণ্ট লোকচান মানে কিমান ওৱান বাই ফাইভ লোকচান হৈছে গতিকে এইটোতো চি পি হয় লোকচান হৈছে গতিকে এইটো কি হ'ল মাইনাছ গতিকে এছ পি কিমান হ'ব এছ পি হ'ব কাৰণ লোকচান হ'লে চি পিৰ পৰা বিক কৰিব লাগিব লছটো কিমান হ'ব ফ'ৰ হ'ব ফ'ৰ হৈছে এছ পি এতিয়া ফ'ৰটো কিমান বুজাইছে চাৰি হেজাৰ বুজাইছে ফ'ৰে কিমান বুজাইছে চৰি চাৰি হাজাৰ আছে টুৱেণ্টি থাউজেণ্ড বুজি আছে নেক্সট টুৰ ক্ষেত্ৰত কাৰণ বিছ হাজাৰ টকাত বেছি আছিলে ফ'ৰে যদি টুৱেণ্টি থাউজেণ্ড বুজায় তেতিয়াহ'লে আমাৰ চি পি কিমান আছিলে ফাইভ আছিলে ফাইভে কিমান বুজাব চাৰি পাঁচ বিছ শূন্য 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 পুৰণ পাঁচমান পাঁচ পাঁচ পঁচিছ পঁচিছ হাজাৰ টকা বুজাইছে ঠিক আছে হ'ল অৰ্থাৎ টুৱেণ্টি পাৰ্চেণ্ট মানে কি ওৱান বাই ফাইভ তাৰপিছত পাঁচ বিছ হাজাৰ তাৰপিছত চি পি হ'ল তাৰপিছত আই গ'ল চাৰি হ'ল এছ পি হ'ল আকৌ চাৰিটো বুজাইছে বিছ হাজাৰ ঠিক আছে অঁ ঠিক আছে হৈ গ'ল এতিয়া মোৰ ট'টেল চি পি কিমান হ'ল দুইটা মহৰ ক্ষেত্ৰত চিপি কিমান হ'ল ট'টেল চিপি ফিফটি থাউজেণ্ড বাই থ্ৰী প্লাছ টুৱেণ্টি ফাইভ থাউজেণ্ড সমান কিমান ফিফটি থাউজেণ্ড প্লাছ ছেভেণ্টি ফাইভ থাউজেণ্ড সমান কিমান পাঁচ সাতটা বাচে বাৰ ওৱান টুৱেণ্টি ফাইভ জিৰ' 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 ওৱান লাখ টুৱেণ্টি ফাইভ থাউজেণ্ড সমান যদি আমি কৰোঁতো কিমান হ'ব পইণ্টত ওলাবগৈ পইণ্টত দুটা পইণ্টলৈকে উলিয়াই দিছোঁ ঠিক আছে তিনি চাৰি বাৰ তিনি গুণ তিনি দুই হ'ল তিনিশ ওঠৰ তিনিশ ওঠৰ তিনিশ ওঠৰ ফ'ৰ্টি ওৱান থাউজেণ্ড ছিক্স পইণ্ট ছিক্স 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 ছেভেন ওলাই যাব ঠিক আছে পইণ্টত ওলালে অৰ্থাৎ দুইটা ম'হৰ ক্ষেত্ৰত আমাৰ যিটো কিনা দাম সেইটো ল'লে ফৰ্টি ওৱান থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি ছিক্স পইণ্ট ছিক্স ছেভেন আকৌ দুইটা ম'হ এটা ম'হত বিছ হাজাৰটাকৈ বিছ হাজাৰকৈ হ'লে দুইটা ম'হৰ বেচা দাম কিমান এটা ম'হত যদি বিছ হাজাৰ হয় দুইটা ম'হত চল্লিছ হাজাৰ চল্লিছ হাজাৰ ঠিক আছে আৰু এইটো হ'ল কিমান এইটো হ'ল চি পি আৰু এইটো হৈছে এছ পি অৰ্থাৎ কি হ'ল চি পিতকৈ এছ পিটো সৰু হ'ল দেখিছেনে চি পিতকৈ এছ পিটো সৰু হ'ল গতিকে আমাৰ লোকচান হ'ল কিমান লোকচান হ'ল বিক কৰি দিয়ক ওৱান ছিক্স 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 পইণ্ট ছিক্স ছেভেন অৰ্থাৎ এহেজাৰ ছশ ছয়ষষ্ঠি দশমিক ছিক্স ছেভেন টকা লোকচান হ'ল ঠিক আছে এহেজাৰ ছশ ছয়ষষ্ঠি দশমিক ছিক্স ছেভেন টকা লোকচান হ'ল যদিহে আমাক এইটো লোকচানৰ পৰিমাণটো উলিয়াবলৈ দিয়ে ঠিক আছে যদি পাৰ্চেণ্টেজত উলিয়াবলৈ কয় পাৰ্চেণ্টত ওলিয়াবলৈ কিমান হ'ব আমাৰ কিমান পাইছিলোঁ ফ'ৰ পাৰ্চেণ্ট পাইছিলোঁ ঠিক আছে অৰ্থাৎ ফ'ৰ পাৰ্চেণ্টে কি বুজাইছে ওৱান ছিক্স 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 পইণ্ট ছিক্স ছেভেন বুজাইছে গতিকে এনেদৰে কৰিব লাগিব অলপ যদি আমাৰ ডাইৰেক্ট লোক বেচা দাম দিয়া থাকে পাৰ্চেণ্টেজ লাভ লোকচানৰ পাৰ্চেণ্টেজ দিয়া থাকে যদি আমাৰ লোক সৎকৰাণ উলিয়াবলৈ দি পেলাই ইভাগে উলিয়াবলৈ দিয়ে অকণমান প্ৰচেছটো দীঘল হ'ব ইয়াতকৈ আৰু শ্বৰ্ট প্ৰচেছ নাই গতিকে এইটো প্ৰচেছটো আপোনালোকে উলিয়াব লাগিব ভালদৰে চাব ঠিক আছে ইয়াৰ পিছৰ কুৱেশ্যনটো চাব আমাৰ পিছত আছে যে এজন মানুহে মানুহৰ দৰমহাৰ টেন পাৰ্চেণ্ট বৃদ্ধি হ'ল অৰ্থাৎ এজন মানুহৰ কি দৰমহা টেন পাৰ্চেণ্ট বৃদ্ধি হ'ল অৰ্থাৎ আগতে যিমান আছিলে টেন পাৰ্চেণ্ট এটা বৃদ্ধি হৈ গ'ল যদি তেওঁৰ নতুন দৰমহা ওৱান ফাইভ ফ'ৰ অৰ্থাৎ ওৱান লাখ ফিফটি ফ'ৰ থাউজেণ্ড হয় তেন্তে তেওঁৰ পূৰ্বৰ দৰমহা কিমান আছিলে ঠিক আছে সেইটো চাব অৰ্থাৎ টেন পাৰ্চেণ্ট বৃদ্ধি হোৱাৰ পাছত নতুন দৰমহা টেন পাৰ্চেণ্ট বৃদ্ধি হোৱাৰ পাছত তেওঁৰ দৰমহা ইমান হ'ল অৰ্থাৎ আগতে যদি আমাৰ হাণ্ড্ৰেড আছিলে ইয়াৰ বৰ্তমান হ'ল হৈ ওৱান হাণ্ড্ৰেড টেন মানে এশ দহ বাঢ়িলে মানে কিমান এশ দহ বাঢ়িলে মানে এশ দহ পাৰ্চেণ্ট হৈ গ'ল অৰ্থাৎ ওৱান হাণ্ড্ৰেড টেন পাৰ্চেণ্টটোৱে বুজাইছে কিমান ওৱান থাউণ্ড ওৱান লাখ ফিফটি ফ'ৰ থাউজেণ্ড ঠিক আছে তেতিয়াহ'লে আগতে দৰমহা কিমান আছিলে হাণ্ড্ৰেড আছিলে অৰ্থাৎ সেই হাণ্ড্ৰেড পাৰ্চেণ্টেজটোৱে কি বুজাব কাৰণ হাণ্ড্ৰেড আছিলে টেন বাঢ়িলে টেন পাৰ্চেণ্ট এশ দহ বাঢ়িলে মানে কিমান এশ দহ বাঢ়িলে মানে এশ দহ হ'ল ঠিক আছে অৰ্থাৎ এশ দহ পাৰ্চেণ্ট যেতিয়া হ'ল সেই তাত নতুন দৰমহা হ'ল এন লাখ এক লাখ ফিফটি ফ'ৰ থাউজেণ্ড অৰ্থাৎ ওৱান হাণ্ড্ৰেড টিনত ওৱান লাখ ফিফটি ফ'ৰ থাউজেণ্ড দৰমহা হ'ল গতিকে আগতে যিমান আছিলে নবহাৰ আগতে হাণ্ড্ৰেডত যে আছিলে সেই হাণ্ড্ৰেড পাৰ্চেণ্টটো কিমান হ'ব ঠিক আছে এইটো যদি কৰে কিমান হ'ব জিৰ' জিৰ' গ'ল তাৰপৰা এঘাৰ যদি কৰোঁ ইলেভেনেৰে যদি আমি ওৱান ফিফটি ফ'ৰক কৰোঁ ইলেভেন ইণ্টু ওৱান ইলেভেন হ'ল আৰু ইফালে চাৰি থাকিলে ফ'ৰ ইন্টু ইলেভেন ফ'ৰ্টি ফ'ৰ ট্ৰিপল জিৰ' অৰ্থাৎ ওৱান ফ'ৰ জিৰ' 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 ইন্টু টেন সমান ওৱান ফ'ৰ জিৰ' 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 অৰ্থাৎ ওৱান লাখ ফ'ৰ্টি থাউজেণ্ড ঠিক আছে অৰ্থাৎ তেওঁৰ পূৰ্বৰ দৰমহা কিমান আছিলে ওৱান লাখ ফ'ৰ্টি থাউজেণ্ড বহুত ইজি হয় ঠিক আছে আপোনালোকে মাত্ৰ বস্তুটো ধৰিব পাৰিলেই হ'ল যে আমাৰ বৃদ্ধিয়ে যে হ'ল অৰ্থাৎ আগতে যদি হা হাণ্ড্ৰেড আছিলে এতিয়া মানে দহ পাৰ্চেণ্ট বৃদ্ধি হ'ল মানে কিমান হ'ল হাণ্ড্ৰেড টেন হ'ল ঠিক আছে ইয়াৰ পাছৰ কুৱেশ্যনটো চাব যে এজন দোকানীয়ে আশীটা বস্তু দুহেজাৰ চাৰিশ টকাত কিনি টুৱেণ্টি পাৰ্চেণ্ট লাভত বেচিলে অৰ্থাৎ আশীটা বস্তু ট'টেল বস্তুকেইটা আশীটা ঠিক আছে আৰু গোটেই বস্তুকেইটা আশীটা বস্তু দুহেজাৰ চাৰিশ টকাত কিনিলে অৰ্থাৎ চি পি কিমান দুহেজাৰ চাৰিশ টকা আৰু টুৱেণ্টি পাৰ্চেণ্ট লাভত বেচিলে অৰ্থাৎ প্ৰফিট ঠিক আছে মই প্লাছ বুলি দিছোঁ টুৱেণ্টি পাৰ্চেণ্ট লাভত টুৱেণ্টি পাৰ্চেণ্ট মানে কিমান ওৱান বাই ফাইভ ঠিক আছে আৰু তলতে কি বুজায় তলতে বুজায় চি পি ঠিক আছে আৰু ওপৰতে বুজায় প্ৰফিট গতিকে এছ পি কিমান হ'ব এছ পি কিমান হ'ব এছ পি হ'ব যদি লাভ হয় তেনেহ'লে চি পি লগত কি হয় প্ৰফিটটো যোগ হৈ যায় অৰ্থাৎ ফাইভ প্লাছ অন ছিক্স ঠিক আছে এতিয়া আমাৰ চি বি কিমান দিছে টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ঠিক আছে এতিয়া আমাৰ এটা বস্তুৰ বেচা দাম উলিয়াবলৈ গৈছে গতিকে আমি গোটেই বস্তুটোৰ বেচা দামটো উলিয়াই লওঁ ঠিক আছে এটা চাব আমাৰ চি বি আছে ফাইভ আকৌ ইয়াৰ মতে চি পি কিমান দুহেজাৰ চাৰিশ অৰ্থাৎ ফাইভতে কি বুজাইছে দুহেজাৰ চাৰিশ বুজাইছে গতিকে ওৱান ইউনিটে কিমান বুজাব পাঁচ ছয়খনকৈ দিয়ক পাঁচ ছয় বিছ তাৰপিছত পাঁচ আঠচল্লিছ জিৰ' ফ'ৰ এইট্টি ঠিক আছে অৰ্থাৎ ওৱান ইউনিটে যদি ফ'ৰ এইট্টি বুজায় তেতিয়াহ'লে এছ পি কিমান চেলিং প্ৰাইজ অৰ্থাৎ বস্তুটোৰ বেচা দাম কিমান হ'ব ছিক্স ইউটিজ যিটো বুজায় সেইটো হ'ব ছিক্স ইণ্টু ফ'ৰ এইট্টি সমান ছয় আঠ আঠচল্লিছ ছয়শ চৌবিছে চাৰি কিয়ন আঠাইছ টু এইট এইট জিৰ' ঠিক আছে এতিয়া আমাৰ আশীটা বস্তুৰ কিনা দাম দুহেজাৰ চাৰিশ আছিলে আৰু টুৱেণ্টি পাৰ্চেণ্ট লাভ ল'লত আশীটা বস্তুৰ বেচা দাম হ'ল দুহেজাৰ আঠশ আশী টকা তেল এটা বস্তুৰ বেচা দাম কিমান অৰ্থাৎ আশীটা বস্তুত যদি দুহেজাৰ আঠশ আশী হয় তেতিয়াহ'লে এটা বস্তুত কিমান আশীয়ে হৰণ কৰি দিয়ক জিৰ' জিৰ' গ'ল কি হ'ব আঠে যদি যায় কটা কটা কৰি দিয়ক আঠে যদি কৰোঁ তিনি আঠ চৌব্বিছ পঁচা সাত হাজাৰছ ছয় ন আঠচল্লিছ থাৰ্টি ছিক্স ৰুপিচ ঠিক আছে অৰ্থাৎ এটা বস্তুৰ দাম কিমান ল'লে এটা বস্তুৰ বেচা দাম থাৰ্টি ছিক্স ৰুপিচ ঠিক আছে গতিকে এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ইম্পৰ্টেণ্ট টান নহয় ইজি কুৱেশ্যনে গতিকে ভালদৰে আপোনালোকে এইটো এইখিনি প্ৰেক্টিছ কৰিব ঠিক আছে তাৰপিছৰ কুৱেশ্যন চাব এজন দোকানীয়ে ইয়াৰ আগৰ দিয়া কুৱেশ্যনটাৰ সৈতে একেই আছে কিন্তু ইয়াত কি হয় যিটো লাভ লা বা লোকচানৰ পাৰ্চেণ্টেজ বেলেগ বেলেগ হয় এজন দোকানীয়ে দুটা টিভি প্ৰতিটোৰে আঠ হাজাৰ টকাত কিনিছিলে অৰ্থাৎ চি পি দিয়া আছে প্ৰথমটোৰ ক্ষেত্ৰত ফাৰ্ষ্টটোৰ ক্ষেত্ৰত কিমান এইট থাউজেণ্ড আৰু ছেকেণ্ডটোৰ ক্ষেত্ৰতো এইট থাউজেণ্ড ঠিক আছে তেওঁ এটাত ফ'ৰ পাৰ্চেণ্ট লোকচান হঠ ধৰা হ'ল প্ৰথমটোত যেনিবা আমাৰ ফ'ৰ পাৰ্চেণ্ট লোকচান হ'ল মাইনাছ আৰু আনটোত এইট পাৰ্চেণ্ট লাভত বিক্ৰী কৰিলে আৰু এইটোত এইট পাৰ্চেণ্ট কি হ'ল লাভ হ'ল প্ৰফিট হ'ল তেনে শতকৰা লাভ বা লোকচান কিমান ঠিক আছে শতকৰা লাভ বা লোকচান আগতে যে আমি যে কৰিছিলোঁ ইয়াৰ আগত যে মাইনাছ ফ'ৰ প্লাছ এইট মাইনাছ ফ'ৰ ইনটো এইট বাই হাণ্ড্ৰেড এইটো একচুৱেলি আমাৰ ইয়াত নহ'ব কি কাৰণে কাৰণ ইয়াত কিনা নাম কৈছে ঠিক আছে কিনিছিল বুলিহে কৈছিলোঁ মই সেইটো আগতে কৈছিলোঁ আৰু যদি আমাৰ এইটো আৰু এইটো যদি চেম থাকি আহিলেহেঁতেন তেতিয়া আমাৰ গম পালোঁহেঁতেন যে কোনো লাভ বা লোকচান নহ'লহেঁতেন ঠিক আছে যদি কিনা নাম কয় আৰু লগতে ইয়াৰ লোকচানৰ পাৰ্চেণ্টেজ আৰু লাভৰ পাৰ্চেণ্টেজো বেলেগ বেলেগ গতিকে আমি এইটো এনেদৰে কৰিব নোৱাৰিম ডাইৰেক্ট আমি প্ৰথমতে কিনা নামটো উলিয়াই ল'ব লাগিব সেইটো চাব ফ'ৰ পাৰ্চেণ্ট প্ৰথমতে আমি এইটো উলিয়াই লৈছোঁ ঠিক আছে প্ৰথম পাৰটো উলিয়াই লৈছোঁ ফ'ৰ পাৰ্চেণ্ট লোকচান ঠিক আছে ফ'ৰ পাৰ্চেণ্ট মানে আমি কি লিখিব পাৰোঁ এইটো লোকচান মাইনাছ দিছোঁ ফ'ৰ পাৰ্চেণ্ট মানে ওৱান বাই কি লিখিব ওৱান বাই টুৱেণ্টি ফাইভ লিখে বাৰু ঠিক আছে মানে ফ'ৰ বাই হাণ্ড্ৰেড ওৱান বাই টুৱেণ্টি ফাইভ তলতে কি বুজাই তলতে কৈছোঁ যে চি পি বুজায় আৰু ওপৰতে কি বুজায় লাভ বা লোকচান যিহেতু ইয়াত লোকচান হৈছে গতিকে ইয়াত লোকচান বুজাব মাইনাছ গতিকে এছ পি কিমান হ'ব চেলিং প্ৰাইচ কিমান হ'ব চি পি পৰা লোকচানটো যদি বিক্ৰী কৰি দিওঁ তেতিয়াহ'লে এছ পি পাম কিমান হ'ব টুৱেণ্টি ফ'ৰ হ'ব ঠিক আছে আকৌ আমাক চি পি কিমান দি আছে এইট থাউজেণ্ড দিয়া আছে আকৌ আমি ইয়াত চি চি পি কিমান পঁচিছ পালোঁ অৰ্থাৎ টুৱেণ্টি ফাইভত এইট থাউজেণ্ড অৰ্থাৎ টুৱেণ্টি ফাইভতে কিউ বুজাইছে এইট থাউজেণ্ড বুজাইছে তেনেহ'লে চেলিং প্ৰাইচ কিমান হ'ব টুৱেণ্টি ফ'ৰত ঠিক আছে এইটো আমি টুৱেণ্টি ফাইভে যদি এইট থাউজেণ্ড বুজাই চৌবিছটে কি বুজাব কিমান বুজাব সেইটো কৰিব লাগিব এতিয়া প্ৰচেছে যদি ইয়াক আমি কটাকাটি কৰোঁ চাৰি প্ৰচেছে ইয়াক ডাইৰেক্ট এইট্টি ইন্টু হাণ্ড্ৰেড ভাগ কৰি দিব পাৰোঁ হাণ্ড্ৰেডত কিমান বজায় চাৰি বাজাই অৰ্থাৎ ফ'ৰ ইন্টু এইট্টি ঠিক আছে এইটো আপোনালোকে কৰিব মুঠতে কি হয় এইট্টি ইন্টু হাণ্ড্ৰেড কৰিলে আমাৰ কি হয় এইট্টি থাউজেণ্ড হ'ব দেউতাই টুৱেণ্টি ফাইভ আছে আৰু টুৱেণ্টি ফাইভ আমাক কি হয় আহক চাৰি বজা হ'ব কিন্তু ফ'ৰ ইন্টু এইট্টি হৈ যাব ঠিক আছে মই টিক্স লগ এপ্লাই কৰিছোঁ আৰু এইটো যদি কৰে কিমান হ'ব চাৰি আঠ বত্ৰিছ ইন্টু টুৱেণ্টি ফ'ৰ আৰু যদি কৰে কিমান হ'ব থাৰ্ট ই টু টুৱেণ্টি ফ'ৰ চাৰি দুই আঠ চাৰি তিনি বাৰ দুই দুই চাৰি দুই তিনি ছয় এইট জিৰ' চাৰি পাঁচ ছয় ছয় সাত ছেভেন ছিক্স এইট জিৰ' প্ৰথমটোৰ ক্ষেত্ৰত আমাৰ এইটো ওলালেখন এছ পি চেলিং প্ৰাইচ কাৰণ প্ৰথমটো আমাৰ কিনা নাম দিয়া আছে এইট থাউজেণ্ড আৰু দ্বিতীয়টো কিনা নামেই এইট থাউজেণ্ডেই হয় ইয়াত কিন্তু লাভ হয় কিমান এইট পাৰ্চেণ্ট অৰ্থাৎ এইট পাৰ্চেণ্ট মানে কিমান এইট বাই আমি হাণ্ড্ৰেড কৰিব পাৰোঁ অৰ্থাৎ চাৰি দুই আঠ চাৰি পঁচিছ এশ অৰ্থাৎ টু বাই টুৱেণ্টি ফাইভ আৰু যদি ইয়াত প্ৰফিট কৰিছে গতিকে এইটোৱে বুজাইছে চি পি আৰু এইটো বুজাইছে প্ৰফিট গতিকে এছ পি কিমান হ'ব এছ পি হ'ব চি পিৰ পৰা প্ৰফিটটো যোগ কৰিব লাগিব কিমান হ'ব টুৱেণ্টি চেভেন ঠিক আছে এছ পি এতিয়া চাব এই টুৱেণ্টি ফাইভটে কি না আছে এইট থাউজেণ্ড লৈ আছে কাৰণ চি পি কৰ্চ প্ৰাইছ আৰু এইটো আমাৰ কোৰ্চ প্ৰাইচে দি আছে টুৱেণ্টি ফাইভতে এইট থাউজেণ্ড হৈ আছে গতিকে সাতাইছে কি যাব চাব টুৱেণ্টি ফাইভে এইট থাউজেণ্ড হৈছে ইয়াৰ কি টুৱেণ্টি ফাইভে যদি এইট থাউজেণ্ড কৰো কিমান হ'ব এইট ইণ্টটো ফুৰ পাইছো অৰ্থাৎ ইট্ট ফৰ মানে তিনিশ বিছ পাইছিলোঁ গতিকে তিনিশ বিশক ডাইৰেক্ট আমাৰ কি কৰি লাগিব ই টুৱেণ্টি চেভেনে অন কৰিলে হ'ল কাৰণ পঁচিছত যদি আঠ হাজাৰ হয় সাতাইছত কিমান পঁচিছত আঠ হাজাৰ মানে কিমান তিনিশ বিছ সাতাইছত কিমান এইটো যদি কৰে কিমান হ'ব থাৰ্টি টু টুৱেণ্টি চেভেন সাত দুই চৈধ্য তিনিশ একৈছ বাইছ দুই চাৰি তিনি ছয় ফ'ৰ জিৰ' চাৰি পাঁচ ছয় ছয় সাত এইট ছিক্স ফ'ৰ জিৰ' এইট ছিক্স ফ'ৰ জিৰ' আমাৰ নেক্সট এইটো এছ পি ওৱান এইটো এছ পি টু ঠিক আছে অৰ্থাৎ প্ৰথমটো প্ৰথমটো টিভিৰ ক্ষেত্ৰত চেলিং প্ৰাইচ ইমান হ'ল কাৰণ লোকচান হৈছে আৰু দ্বিতীয়টোৰ ক্ষেত্ৰত লাভ এইট পাৰ্চেণ্ট অৰ্থাৎ কি হ'ব ইয়াতকৈ বেছি দিছে ছশ চল্লিছ টকা বেছি এতিয়া মুঠ চেলিং প্ৰাইচ কিমান ঠিক আছে মুঠ কোচ প্ৰাইচ কিমান কোচ প্ৰাইচ কাৰণ এটাত আঠ হাজাৰ ইটোতো আঠ হাজাৰ গতিকে কিমান ষোল্ল হেজাৰ টকা আৰু মুঠ ছেলিং প্ৰাইচ কিমান মোৰ ছেলিং প্ৰাইচ এটাত সাত হাজাৰ ছশ আশী টকা এহ হাজাৰ আঠ হাজাৰ ছশ চল্লিছ টকা গতিকে আঠ হাজাৰ ছশ চল্লিছ দুইটা যদি যুগ কৰি কিমান হ'ব শূন্য আঠ হাজাৰ বাৰ ছশ বাৰটো কৰিব ষোল্ল হেজাৰ তিনিশ বিছ টকা অৰ্থাৎ এই চি পিতকৈ এছ পিটো বেছি হ'ল কিমান বেছি হ'ল ই বেছি হৈছে কিমান বেছি হৈছে চেলিং প্ৰাইচটো তিনিশ বিছ টকা বেছি হৈছে মানে লাভ হৈছে গতিকে আমাৰ ইয়াত সৎকৰা যদি নিদিলেহেঁতেন যে কিমান কিমান টকা লাভ হ'ল তিনিশ বিছ টকা লাভ হ'ল ঠিক আছে এতিয়া সৎকৰা দিছে এতিয়া তিনিশ বিছটো আমি লাভ বুলি গম পাই গ'লোঁ কাৰণ চেলিং প্ৰাইচৰ পৰা চিপিটো বিক্ৰী কৰিলেও আমাৰ তিনিশ বিছ পাব কাৰণ ষোল্ল হেজাৰ তিনিশ বিছৰ পৰা ষোল্ল হাজাৰ বিক্ৰী কৰি তিনিশ বিছ হ'ব তিনিশ বিছ এতিয়া আমি লাভ বা লোকচানটো কিহত লওঁ চি পি টো দিওঁ অৰ্থাৎ কোচ প্ৰাইচ অৰ্থাৎ কিনা নামৰ ক্ষেত্ৰতো দিওঁ এতিয়া ষোল্ল হেজাৰত কিমান লাভ তিনিশ বিছ লাভ তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্টেজত কিমান লাভ জিৰ' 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 গ'ল আৰু এইটো আৰু এইটো জিৰ' গ'ল ষোল্লৰে বত্ৰিছৰ দুবাৰ যাব মানে কি থাকিলে টু আৰু এই পাৰ্চল্লিছ থাকিলে টু পাৰ্চেণ্ট অৰ্থাৎ শতকৰা লাভ বা লোকচান কিমান টু পাৰ্চেণ্ট ঠিক আছে বহুত ইম্পৰ্টেণ্ট হয় এইখিনি চাব যদি বুজি পোৱা নাই আকৌ এবাৰ চাই দিব এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে এইবাৰ গতিকে বেছি খৰখেদাও নকৰিব ভালদৰে ধেৰ সৃষ্টি কৰিব ডাইৰেক্ট আমি ফৰ্মুলাত ব্যৱহাৰ কৰা নাই ডাইৰেক্ট ফৰ্মুলাত যাবৰ প্ৰয়োজনো নাই টিক্স লগাই আপোনালোকে কৰিব ভালদৰে মানে উত্তৰটো ওলাই যাব কম সময়তে যদি ফৰ্মুলাত কৰিব বিচাৰে ইয়াতকৈ আৰু দীঘল হ'ব এইটো ঠিক আছে নেক্সট হ'ব অৰুণে টুৱেণ্টি পাৰ্চেণ্ট ৰেহাই মূল্যত এযোৰ কাপোৰ কিনিলে টুৱেণ্টি পাৰ্চেণ্ট ৰেহাই মূল্যত কিনিলে অৰ্থাৎ এশ আছিলে নহয় তেওঁ কিনিলে এইট্টি পাৰ্চেণ্টেজত ঠিক আছে মানে ৰেহাই হ'ল কিমান টুৱেণ্টি পাৰ্চেণ্ট মাইনাছ কৰিলে যদি তেওঁ ষোল্লশ টকাত দিয়ে মানে তেওঁ ষোল্লশ টকা দিলে মানে এইট্টি পাৰ্চেণ্ট দিলে মানে এইট্টি পাৰ্চেণ্টে কি হৈ আছে ষোল্লশ টকা বুজাইছে ঠিক আছে তেতিয়া তেওঁ তেন্তে হ'লে তেন্তে চিহ্নিত মূল্য কিমান চিহ্নিত মূল্য মানে চিহ্নিত মূল্য মানে এই যিটো এশ যে আছিলে গোটেই বস্তুটোৰ দামটো সেই এশত কিমান হ'ব অৰ্থাৎ হাণ্ড্ৰেডত কিমান এতিয়া চাব জিৰ' জিৰ' গ'ল আৰু যদি কৰ আঠে আঠ দুই ষোল্ল শূন্য শূন্য টু হাণ্ড্ৰেড ইণ্টু টেন সমান দুহেজাৰ টকা এইটো বহুত ইজি হয় অৰ্থাৎ ষোল্লশ টকা দিলে কিন্তু টুৱেণ্টি পাৰ্চেণ্ট ৰেহাই দিছিলে মানে তেওঁৰ বস্তুটোৰ যিটো লিখিত মূল্য অৰ্থাৎ তাত যে চিহ্নিত মূল্য এটা থাকে লিখিত হয় যে প্ৰাইচটো সেইটো দুহেজাৰ টকা আছিলে আৰু টুৱেণ্টি পাৰ্চেণ্ট ৰেহাই দিয়াৰ কাৰণে তেওঁ দিবলগীয়া হ'ল ষোল্লশ টকা ঠিক আছে এনেকুৱা ধৰণৰ কুৱেশ্যনেই আহিব ইম্পৰ্টেণ্ট হয় বহুতেই ইম্পৰ্টেণ্ট হয় সেইখিনি কুৱেশ্যন আপোনালোকে প্ৰেক্টিছ কৰিব আৰু যদি আপোনালোকে ভাল পাইছে ভিডিঅ'খিনি বা কুৱেশ্যনখিনি তেতিয়াহ'লে লাইক লগতে কমেণ্ট এটা কৰি দিবাৰ লগতে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ